Good morning, my dear students. Azir Pat, Internetor, Tita, Mitha. Tumaloke, page number 55, Uliailua. Sabana, by the way, Kuoli Kuisilje, Internetor, Mitha, Huvida Logote, Tita, Huvida Wase. Mitha, Huvida Humuhe, Manopoi Potak, Unotir Zoholat, Torit Gotire. আগবঢ়াই নি উন্নতিৰ সোপান ৰচিব পাৰিব মানে ইন্টাৰনেটৰ ভাল দিশবোৰৰ জৰিয়তে আমি কি কৰিব পাৰিম মানুহে আমি কি কৰিব পাৰিম উন্নতিৰ জহলা টুপে টুপে আগবাঢ়ি যাব পাৰিম অৱশ্যে এই হিমাহীন সুবিধাবোৰৰ তুলনাত বেয়া দিশবোৰ নিষ্পক্ষ কৰি তুলিব লাগিব ইন্টাৰনেটৰ জিবলাক বেয়া দিশ আছে তাক আমি নিষ্প্ৰক মানে মোহাৰি পেলাব লাগিব এই লক্ষ্যত আমি তেতিয়াহে পূৰ্ণমাত্ৰাই সফলতা লাভ কৰিব পাৰিম যেতিয়া কি কৰিম এই বেয়া দিশ তথা কু ব্যৱহাৰৰ পৰা আঁতৰি থাকিলে আমি কি কৰিম দৃঢ় প্ৰতিজ্ঞ হ'ম আমি প্ৰতিজ্ঞা কৰিম যে আমি ইন্টাৰনেটৰ কু ব্যৱহাৰ আমি নকৰো আৰু এটা গুৰুত্বপূৰ্ণ বিষয় যে ফেচবুক হোৱাটছআপ আদি ছ'চিয়েল মিডিয়াৰ জগতখনত নতুন প্ৰজন্ম সোমাই পৰিছে আজিকালি আমি প্ৰায়ে দেখিছোঁ ফেচবুক হোৱাটছআপ আদি ছ'চিয়েল মিডিয়াৰ জগতখনত আমাৰ উঠি অহা নতুন প্ৰজন্ম কি কৰিছে সোমাই পৰিছে তাৰ ফলস্বৰূপে কি হৈছে তাৰ ফলস্বৰূপে কি হৈছে কিতাপৰ জগতখনৰ পৰা আঁতৰি অহাই নহয় খেলা ধূলাৰ প্ৰতিও সম্পূৰ্ণ পিঠি দিছে নিজৰ পাঠ্যপুথি পঢ়াৰ বাহিৰে ফেচবুক হোৱাটছআপ কৰি সময় কটাই আৰু ইয়াৰ পৰা আৰু কি হৈছে আৰু খেলা ধূলা কৰিবলৈও সময় নাপায় আৰু আগৰ আমি পেৰাগ্ৰাফটোত পঢ়িছোঁ কুঁৱলীৰ কি হৈছিল সমনীয়া তেওঁ বয়োজ্যেষ্ঠবিলাকক দেখিলেও মাত দিবলৈ আহৰি নাপাইছিল আমি পঢ়ি আহিছোঁ আৰু কি কৈছে এই তোমালোকে এটা কথা সদায় মনত ৰাখিবা মোবাইলত থকা হোৱাটছআপ টুইটাৰ ইউটিউব ফেচবুক আদিৰ দ্বাৰা বহুতো মিছা বাতৰি প্ৰচাৰ হয় সাবানা বাইদেৱে কুঁৱলীক কৈছে যে কি কৈছে এই হোৱাটছআপ টুইটাৰ আৰু ইউটিউব ফেচবুক আদিত কি হয় বহুতো মিছা বাতৰি মানে ভুৱা বাতৰি প্ৰচলন হয় এজনে আঞ্জলনৈ প্ৰেৰণ কৰা কিছুমান ভুৱা বাতৰিয়ে সমাজত ভয়ানক সমস্যাৰ সৃষ্টি কৰা উদাহৰণ আছে আমি কিবা এটা বস্তু পোৱাৰ লগে লগে আমি শ্বেয়াৰ কৰিলোঁ এনেকুৱা ধৰণৰ আমি কোনো তথ্য নোহোৱাকৈ মিলে শ্বেয়াৰ কৰি দিলে কি হয় ভয়ানক সমাজত এক ভয়ানক সমস্যাৰ সৃষ্টি হয় গতিকে কিবা এটা পালেই সেয়া বিশ্বাসযোগ্যতাৰ প্ৰমাণ নোহোৱাকৈ যাৰ এটালৈ মোবাইললৈ পঠিয়াই নিদিবা সেয়ে কৈছে যে মোবাইলত কিবা এটা পোৱা মাত্ৰকেই বিশ্বাস নোহোৱালৈকে কোনো প্ৰমাণ নোহোৱাকৈ চাৰিটা লোকে কি কৰিছে প্ৰেৰণ কৰিব সাবানা বাইদেৱে কুঁৱলীক মানা কৰিছে এই দিশত পুৰা মাত্ৰই সচেতন হ'বা সচেতন হ'বলৈ দিছে তেতিয়া কুঁৱলীৰ কি হ'ল অনুশোচনা হ'ল তাৰপিছত অনুশোচনা ভৰা তথা আত্ম উপলব্ধি মনলৈ উপলব্ধি কৰিলে অনুশোচনা ভৰা তথা আত্ম উপলব্ধি ভৰা মনলৈ কুঁৱলী সাবানা বাইদেউৰ ঘৰৰ পৰা উভতি আহিল বাটে বাটে তাই ভাবি আহিলে এতিয়াৰে পৰা কি কৰিব তাই ইণ্টাৰনেটৰ সুবিধা তাই পঢ়া শুনা খেলা ধূলা তথা মাক দেউতাকে ন্যস্ত কৰা সকলো ধৰণৰ দায়িত্ব সামৰিয়ে গ্ৰহণ কৰিব তাই থিৰাং কৰিলে যে কি কৰিব ইণ্টাৰনেটৰ ব্যৱহাৰ তাই কেতিয়া কৰিব কেতিয়া কৰিব পঢ়া শুনা হোৱাৰ পিছত খেলা ধূলা কৰাৰ পিছত মাক দেউতাকে তাইক যিবিলাক কাম কৰিবলৈ দিয়ে সেইবোৰ কৰাৰ পিছতহে তাই কি কৰিব ইণ্টাৰনেট পঢ়িব মাক দেউতাকে অনুমতি নিদিয়া কোনো ধৰণৰ কাৰ্যকাম ইণ্টাৰনেটত আৰু উপভোগ নকৰে মাক দেউতাকে অনুমতি নিদিয়া কোনো কামেই আৰু তাই ইণ্টাৰনেটত উপভোগ নকৰে বুলি কৈছে তদুপৰি ইণ্টাৰনেটৰ ব্যৱহাৰ যাতে সমনীয়া তথা বয়োজ্যেষ্ঠৰ প্ৰতি থকা দায়িত্ববোধিল মানুহ হ্ৰাস নকৰে তাৰ প্ৰতি সচেতন হ'বলৈ তাই দৃঢ় প্ৰতিজ্ঞ হ'ল কুঁৱলী দৃঢ় প্ৰতিজ্ঞ হ'ল যে কি দৃঢ় প্ৰতিজ্ঞ হ'ল
ইন্টারনেটৰ ব্যৱহাৰৰ ফলত যাতে তাই সমনীয়া তথা বয়োজ্যেষ্ঠ মানে বয়সীয়ালসকলৰ প্ৰতি বয়োজ্যেষ্ঠৰ প্ৰতি থকা দায়িত্ববোধ, তাইৰ যিটো দায়িত্ব আছে সেইটো তিলমানো যাতে হ্ৰাস নকৰে তাৰ বাবে তাই কি হ'ল সচেতন হ'বলৈ দৃঢ়প্ৰতিজ্ঞ মানে প্ৰতিজ্ঞাবদ্ধ হ'ল। কুঁৱলীৰ দৃঢ় বিশ্বাস এই প্ৰতিজ্ঞাসমূহ আখৰে আখৰে পালন কৰে তাইৰ জ্ঞানৰ পৰিধি আকাশ চুব। কুঁৱলীৰ দৃঢ় বিশ্বাস আছে যে এই প্ৰতিজ্ঞাসমূহ যদি যদি আখৰে আখৰে পালন কৰে তাইৰ জ্ঞানৰ পৰিধিয়ে তাই যিটো জ্ঞান পাইছে ইণ্টাৰনেটৰ কু ব্যৱহাৰৰ ফলত যিবিলাক হয়তো জ্ঞান পাইছে সেই জ্ঞানৰ পৰিধিয়ে কি হ'ব তাই আকাশ চুব। লগতে সমাজৰ প্ৰতিও তাইৰ দায়বদ্ধতা অক্ষুণ্ণ থাকিব। সমাজৰ হৈ তাই কিবা এটা কৰিবলৈ তাই সদায় আপ্ৰাণ চেষ্টা কৰিব। এই অনাবিল অভিজ্ঞতা তথা উপলব্ধি সকলো বন্ধু বান্ধৱীক জনাবলৈ তাই উদগ্ৰীৱ হৈ পৰিল। এই অনাবিল অভিজ্ঞতা থকা উপলব্ধি তাই যিটো উপলব্ধি কৰিলে চাবানা বাইদেউ কৰাৰ পিছত তাই যিটো উপলব্ধি কৰিলে সেই কথাখিনি তাই বন্ধু বান্ধৱীক ক'বলৈ উদগ্ৰীৱ মানে উৎসুক হৈ পৰিল, আগ্ৰহী হৈ পৰিল। সেয়ে ইণ্টাৰনেট সংলগ্ন কম্পিউটাৰ উপহাৰ পোৱাৰ দিন ধৰি তাইৰ অভিজ্ঞতাসমূহ পুংখানুপুংখভাৱে কি কৰিলে বৰ্ণনা কৰি কুঁৱলীয়ে সকলো বন্ধু বান্ধৱীলৈ কি কৰিলে ইমেইল কৰিলে। ইণ্টাৰনেট সংলগ্ন কম্পিউটাৰ পোৱা দিন ধৰি উপহাৰস্বৰূপে যি তাই কম্পিউটাৰ পাইছিল সেই দিন ধৰি সকলো অভিজ্ঞতা তাই পুংখানুপুংখভাৱে সকলোতে সুতি নাতি মাৰি তাই কি কৰিছিল সকলো বন্ধু বান্ধৱীলৈ কি কৰিছিল ইমেইল কৰিছিল। এটা অতি আশাভৰা মন লৈ এইবোৰ কাম কৰিছিল। তাই আশা কৰিলে তাইৰ চিনাকি অচিনাকি সকলোৰে এহাতে ইণ্টাৰনেটৰ শেৱালি সুবাসেৰে মন প্ৰাণ পুলকিত কৰক আৰু আনহাতে ইণ্টাৰনেটৰ কুপ্ৰভাৱৰ কেঁকোৰা পাৰ পৰা মুক্ত হৈ থাকক। তাই আশা কৰিলে যেন কি তাইৰ চিনাকি অচিনাকি সকলোৱে তাইৰ চিনাকিয়ে হওক বা অচিনাকিয়ে সকলোৱে কি কৰিব দিছে ইণ্টাৰনেটৰ শেৱালি সুবাসেৰে মন প্ৰাণ পুলকিত কৰক মানে ভাল দিশবোৰে কি কৰক মন প্ৰাণ পুলকিত কৰিব দিছে, নতুন বস্তু শিকিব দিছে কিন্তু অত্যধিক ব্যৱহাৰ নকৰি তাৰ বেয়া বস্তুবিলাক নলৈ কি কৰিব দিছে কেঁকোৰা পাৰ পৰা মুক্ত হৈ থাকক মানে অসুবিধাৰ পৰা কোনো যাতে আমাৰ ক্ষতি নহয়। যেনে কুঁৱলীৰ মূৰৰ বিষ হৈছিল, যেনে যে এটাই বান্ধৱীৰ ভায়েকপল পৰীক্ষাত ফেইল কৰিছিল দুটা তিনিটা বিষয়ত, তে সেইবিলাক যাতে অসুবিধাৰ পৰা মুক্ত হৈ থাকে, সেইবিলাক অসুবিধাৰ পৰা যেন মুক্ত হৈ থাকে। ভাল দিশবোৰে তাই শেৱালি সুবাসেৰে মন প্ৰাণ পুলকিত কৰক বুলি কৈছে আৰু কুপ্ৰভাৱবোৰ কি কৰে নিষ্পভ কৰি মোহাৰি পেলাই সেইবোৰৰ পৰা কি দূৰত ৰাখিব দিছে আৰু তাৰ পৰা কি হৈছে সদায় মুক্ত হৈ থাকিবলৈ তাই কি কৰিছে আশা কৰিছে। গতিকে আজি আমি এই পাঠটি শেষ কৰিলোঁ। ইয়াৰে যিখিনি কুৱেশ্যন এনচাৰ আছে মানে কৰিছা আৰু ইয়াতে কিছুমান ৰৈ গৈছে মই আজি দিছোঁ ইয়াৰ পৰা কিছুমান কুৱেশ্যন এনচাৰ বনাই আৰু সেইখিনি কৰিবা আৰু হোমৱৰ্ক যিখিনি দিছোঁ সেইখিনিও তোমালোকে কৰিবা আৰু কিবা যদি বুজি পোৱা নাই ইয়াতে চেপ্টাৰটো তোমালোকে মোক সুধিবা। থেংক ইউ।